বয়স মাথো এটা সংখ্যা, সুখ আৰু ৰুচি কেতিয়াও বয়সৰ বাবে নহয়। বয়স যিয়েই নহওক, নিজৰ জন্মদিনটো সদায় বিশেষ হয়। বিহু গাই নাচি বাগি আনন্দ কৰি উদযাপন কৰিব বিচাৰে জন্মদিন, কিন্তু বৰ্ধিত বয়স আৰু দায়িত্বৰ সৈতে মানুহে উদযাপন কৰিবৰ বাবে ভাবিও যেন থমকি যায়। তাৰোপৰি বহু সময়ত পৰিয়ালৰ ব্যস্ততাৰ বাবেও যেন ম্লান পৰে জন্মদিন উদযাপনৰ আনন্দ। এগৰাকী 104 বছৰীয়া আইতা আঠন্তা নাতি নাতিনীৰ সৈতে পালন কৰিলে জন্মদিন। কলে আইতাৰ দীৰ্ঘ জীৱনৰ ৰহস্য। আগতে এতিয়া বন শাকেও বেয়া পোৱা হ'লো, এতিয়া মাছ চাছ এখন দেখিলো বুলি দাইল আলু বৰকৈ নাখায়, আলু দাইল বেয়া পোৱা। যোৰহাটৰ গৰখীয়া দলত ঘৰ আইতাগৰাকীৰ, ফুলেশ্বৰী শইকীয়া নামৰ আইতাগৰাকীৰ আজি 104 বছৰীয়া জন্মদিন। আইতাৰ 16 সতী সন্তানৰ জীৱিত আছে 8 জন, নাতি নাতিনী 8টা। কিছুসংখ্যক নাতি নাতিনী পুত্ৰ কন্যা মিলি কেক কাটি পালন কৰিলে জন্মদিন। আইতাক মাজত লৈ নাতি নাতিনী যিহঁতে গালে এফাকি বিহু, আইতাও গালে বিয়ানাম, সুঁৱৰিলে পুৰণি দিনৰ কথা। আইতাৰ বিয়াৰ সময়তে বোলে ৰৰয়া বিমানবন্দৰ হৈছিল, প্লেন উৰা দেখি লুকাইছিল বিছনাৰ তলত। আইতাই এতিয়াও চকুৰে ভালকৈ দেখে, নাই কোনো বিশেষ বেমাৰ আজাৰ, প্ৰেছাৰ চুগাৰ একো নাই, ভাত ৰান্ধে, ঘৰৰ কাম কৰে, গোহালিৰ গোবৰ পেলায়। নিতৌ পুৱা 4:30 বজাতে বিছনাৰে আইতাই, দাইল আলু নাখায় আইতাই, বেছিভাগেই বন শাক খায়। খালি বন শাক বেছি, মই দাইল নাখাওঁ, বন শাক খায়। আগতে এতিয়া বন শাকেও বেয়া পোৱা হ'লো। এক নিয়মানুৱৰ্তী জীৱন যাপন কৰাৰ বাবেই হয়তো আইতাই পাইছে দীৰ্ঘ জীৱন। এই News 24x7ৰ তৰফৰ পৰাও আইতালৈ জনালো জন্মদিনৰ অলেখ শুভকামনা। জন্মভূমি পৰা যোৰহাটৰ পৰা ব্যুৰো চিফ শুভাশিষ শৰ্মা, এ News 24x7।